নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই মোৰ আজিৰ ভিডিঅ'টোলৈ। আজি মই বনাইছোঁ বগৰীৰ মিঠা আচাৰ। আহকচোন ভিডিঅ'টো আৰম্ভণি কৰোঁ। এয়া বগৰী লৈছোঁ। বগৰী আমাৰ ঘৰৰে বগৰী, ভালদৰে শুকুৱাই ধুই মেলি চাফা কৰি লৈছোঁ। এতিয়া এনেদৰে বগৰীখিনি এটা এটাকৈ ফটাই লৈছোঁ। বগৰীৰ ভিতৰত যাতে গুড়খিনি ভালদৰে সোমাই যায় তাৰ কাৰণে এনেদৰে ফটাই ল'লোঁ। এতিয়া মই বগৰীত দিবৰ কাৰণে গুড়খিনি প্ৰস্তুত কৰি ল'ম। এয়া গুড় লৈছোঁ। ইয়াতে মই পানী দি দিছোঁ। তাৰপাছত গেছত পাতি দি এইখিনি উতলিবলৈ দিছোঁ। ইয়াত ধুনীয়াকৈ উতলিছে। এতিয়া এইখিনি চেকি ল'লোঁ। এতিয়া মই কেৰাহীখনত মিঠাতেল দি তাত দি দিছোঁ গোটা জিৰা। তাৰপিছত বগৰীখিনি এনেকৈ দি দিলোঁ। অলপ সময় এনেদৰে বগৰীখিনি ভাজি লৈছোঁ। তেলখিনি যাতে বগৰীৰ গাত ধুনীয়াকৈ লাগি যায় তাৰ কাৰণে এনেদৰে দেৱাই নোযোৱাকৈ ভালদৰে ভাজি লৈছোঁ। এতিয়া মই ইয়াতে চেকি লোৱা গুড়খিনিও দি দিছোঁ। গুড়খিনি দিয়াৰ পিছতে এইখিনি ভালদৰে উতলিবলৈ দিব লাগিব। আৰু মই ইয়াতে সোৱাদ অনুসৰি অকণমান নিমখো দি দিলোঁ। নিমখখিনি দিয়াৰ পাছতে হেতাখনেৰে এনেদৰে মিহলি কৰি দিছোঁ আৰু এতিয়া এইখিনি উতলিবলৈ দিছোঁ। প্ৰায় 5 মিনিটমান সময় এইখিনি উতলিব লাগিব। গুড়ৰ পানীখিনি যাতে বগৰীৰ ভিতৰত ধুনীয়াকৈ সোমাই যায়। এয়া 5 মিনিটমান সময় উতলাৰ পাছতে আমাৰ বগৰীৰ মিঠা আচাৰ ৰেডি। এতিয়া মই প্লেট এখনত এনেদৰে ছাৰ্ভ কৰি দিছোঁ। এয়া আমাৰ বগৰীৰ মিঠা আচাৰ। সৰু ল'ৰা ছোৱালীয়ে খাই খুবেই ভাল পাব। ভিডিঅ'টো শেষলৈকে চোৱাসকলক বহুত বহুত ধন্যবাদ জনাইছোঁ। আকৌ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ। বাই বাই।